এসময়ৰ আলফা নেতা এতিয়া সমাজ সেৱক, এজন প্ৰাক্তন আলফা নেতাই দেখুৱাইছে মহানুভৱতা। এসময়ত সহস্ৰ সংগ্ৰাম কৰিবলৈ ওলাই গৈছিল তেওঁ। এতিয়া সেই সহস্ৰ সংগ্ৰামী ব্যক্তিগৰাকী সমাজৰ ক্ৰামত ব্ৰতী, অৰণ্যৰ পৰা ওলাই আহি সমাজখনৰ বাবে আগবঢ়াইছে সেৱা। অৰণ্য এৰিলেও সেই বৈপ্লৱিক সত্তা তেওঁৰ জীয়াই আছিল, যাৰ বাবে সহস্ৰ সংগ্ৰামী পন্থাৰ পৰিৱৰ্তে তেওঁ এতিয়া আপোন ঠাইখিনিৰ মানুহৰ ওচৰত থিয় দিছে। মানৱীয় চিন্তাধাৰাৰে নিজ জাতিটোৰ উত্তৰ প্ৰজন্মৰ সাহস হৈ থিয় দিছেহি। সেইজন ব্যক্তি হৈছে ৰহেন্দ্ৰ মৰাণ ওৰফে গুলি অসম। হয়, আজি ডিব্ৰুগড় চকীডিঙি এই খেলপথাৰত যদুশ্যাম ফুটবল কোচিং চেণ্টাৰৰ খেলুৱৈসকলক, উদীয়মান খেলুৱৈসকলক মই এযোৰ জাৰ্চি ছেট প্ৰদান কৰিছোঁ। আৰু এইটোৱে আচলতে মোৰ শেষ কথা নহয় যে সমাজখনৰ কাৰণে এক মানে যুদ্ধত জয়ী হ'বৰ কাৰণে এজন সৈনিক হিচাপে কাম কৰিব খুজিছোঁ। আৰু অনাগত দিনত নতুন আশাৰে নতুন দিগন্তৰে কাম কৰাৰ এক মানে নতুন পৰিকল্পনা প্ৰস্তুত কৰিছোঁ। নিশ্চিতভাৱে সমাজখনৰ কাৰণে ভাল কাম কৰিম আৰু আমাৰ দায়িত্ব আছে। আমি এই জীয়াই থকা দিনকেইটাত মই কৈছোঁ যে দহটা দিন যদি জীয়াই থাকোঁ সিংহৰ দৰে গুজৰি ভাল কাম কৰি জীয়াই থাকিম। আৰু সমাজত আচলতে শিয়ালৰ দৰে নেজ পেলাই সমাজত দালালি আৰু ভ্ৰষ্টাচাৰ কৰি জীয়াই থাকিব খোজা নাই। গতিকে আপোচবিহীন নীতিৰে আমি কাম কৰিব খুজিছোঁ। য'ত আমি ভুল দেখোঁ তাত আচলতে চকুত চকুত হৈ কথা কৈ আমি মাত মাতি আমি জীয়াই থাকিব খুজিছোঁ আৰু কাম কৰি যাব খুজিছোঁ। ভৱিষ্যতৰ দিনত মই আশা ৰাখিছোঁ যে সমাজখনে এটা সুস্থ পৰিৱেশ আমি ঘূৰাই আনিবৰ কাৰণে কিন্তু চেষ্টা কৰিব লাগিব। নতুন প্ৰজন্মবিলাক, আমাৰ এই ভৱিষ্যত প্ৰজন্মবিলাকেই আমাৰ দেশৰ এদিন কিন্তু ভৱিষ্যত, গতিকে উজ্জ্বল নক্ষত্ৰ। গতিকে আমি এওঁলোকৰ কাৰণে কাম কৰিব লাগিব। গতিকে এওঁলোকৰ লগত কাম কৰিব আহোঁতে যাতে কোনো স্বাৰ্থ, কোনো কৃত্ৰিমতা, কোনো জটিলতা যাতে কাৰো থাকিব নালাগে, এই কথাখিনি মই এই মুহূৰ্তত আশা কৰিছোঁ। আৰু ভৱিষ্যতৰ অনাগত দিনবিলাকত যাতে আৰু নতুন আশাৰে যাতে ৰাইজৰ মাজলৈ কাম কৰিব পাৰোঁ তাৰ কাৰণে ভগৱানৰ ওচৰত শক্তি বিচাৰিছোঁ। আৰু আপোনালোককো এই চেগতে ধন্যবাদ জনাইছোঁ। আজি অভিভূত মুহূৰ্ত, আজি এনেকুৱা এটা মহান মানে এটা চহৰত মই এটা ফুটবল দলক মানে আজি এটা সামান্য এটা উপহাৰ দিব পাই মই সঁচাকৈ অভিভূত হৈছোঁ, খুব আনন্দিত হৈছোঁ। তিনিচুকীয়া জিলাৰ বাসিন্দা ৰহেন্দ্ৰ মৰাণে অৰণ্য এৰাৰ পাছৰে পৰা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ অসহায় লোক, চিকিৎসালয়ত চিকিৎসাধীন ৰোগী, দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰী, নতুন প্ৰজন্মৰ খেলুৱৈসকলক বিভিন্ন সময়ত আৰ্থিকভাৱে সহায় কৰি আহিছে। আজি ইয়াৰ এক ব্যতিক্ৰম দেখা গ'ল ডিব্ৰুগড় চহৰৰ মাজমজিয়াত থকা চকীডিঙি খেলপথাৰত যদুখন কোচিং চেণ্টাৰৰ খেলুৱৈসকলক একোটাকৈ জাৰ্চি উপহাৰ দি উৎসাহ যোগায়। ৰহেন্দ্ৰ মৰাণৰ এনে মহানুভৱতাৰ বাবে অভিভাৱক তথা ৰাইজে এতিয়া শলাগ লৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।